哒哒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 জীবন এখনি মায়াময় জীবনি মরম মায়ার এটি কাহিনী সুখ দুখর ছবি আঁকি যায় জীবন রাসল
এক উৎসৱমুখৰ পৰিৱেশ এই বিশেষ অনুষ্ঠানটিলৈ লাখ লাখ ভক্তৰ সমাগম ঘটিছে আৰু এই অঞ্চলৰ আকাশে বতাহে মুখৰিত হৈছে এটি মাথো ভক্তি। জীৱনে কয় কাহিনী বা হাঁহিবোৰ লুকুৱাই থোৱা, মৰমে কয় কেতিয়াবা চকুলো তিতিছে হিয়া, সুখ দুখৰ ছবি আঁকি যায় জীৱনৰ আচল দুখা।